নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জানাইছোঁ চাইণ্টিফিক টেম্পাৰামেণ্ট চাইটলৈ। অ' মাই গড মেথমেটিক্সৰ যিটো ছিৰিজ আমাৰ চলি আছে, আজি অ' মাই গড 5 আপোনালোকে বৰ্ডত দেখিছে। নতুন এটা বহুতে ভাবিব পাৰে, ছাৰ সব ট্ৰাইংগল ট্ৰাইংগল ট্ৰাইংগল, মোৰ বেয়া হৈ গৈছে। কিন্তু মোৰ বেয়া কৰিব নালাগে, মোৰ কনচেপ্টবিলাক লৈ থাকিবলৈ, কাৰণ আমি শিকাবলৈতো আমনি পোৱা নাই, শিকিবলৈও আমনি পাব নালাগে। নতুন এটা শ্বেপ দেখিছোঁ, হাউ মেনি ট্ৰাইংগলছে আছে, অ' মাই গড 5 এটা শ্বেপ, এটা দেখাটো একেই লাগিছে। অ' মাই গড 4 লগত অ' মাই গড 5 একেই, গতিকে একে হ'ব নেকি, একে কাউণ্ট কৰিব নেকি? নহয়, অকণমান বেলেগ আছে। কেনেকৈ শ্বেপ ৱা এ ইয়াত কেনেকৈ কাউণ্ট কৰিব? ইয়াত কাউণ্ট কৰাটো এটা চাব লাগিব, কেইটা প্ৰথমতে চাব লাগিব যে কেইটা পাৰ্ট আছে, মেইন পাৰ্ট। অ' এম জি 4লৈ মনত পেলাওক, অ' এম জি 4ত ধৰি ল'লক, ধৰি ল'লে এইকেইটা নাই। মানে পৰীক্ষা যেতিয়া আপোনাৰ হ'ব, পৰীক্ষাৰ ব্ৰেইনটো পূৰা চলিব লাগিব। পৰীক্ষা যে ধৰি ল'লে, ছাৰে যে শিকাইছিলে অ' এম জি 4ত, আমি এইটো জানিছিলোঁ। এতিয়া এইটো জনাৰ লগে লগে এইটো যদি আমি গম পাই গ'লোঁ, পাৰ্ট আছে 1, 2, 3, 4, 1, 2, 3, 4, চাৰিটা আছিলে আৰু এটা বাহিৰতে আছিলে, কাৰণ চাৰিকে 5টা। আচ্ছা, সেই কনচেপ্টটো মোৰ ৰাখি লওক, সেই কনচেপ্টটো। তাৰপিছত ইয়াত যে সেই কথাটো আমি গম পাই গ'লোঁ যে 4 চাৰিটা আছে বাহিৰৰ এটা পিছত, ইয়াত কি কৰা হৈছে, এইটো শীৰ্ষবিন্দুৰ পৰা ভিতৰৰ ত্ৰিভুজৰ মানে বাহুৰ মধ্যবিন্দুলৈ এটা ৰাখিছে। এতিয়া কিমান ট্ৰায়েংগল হৈ গ'ল, আৰু কমপ্লিকেটেড হৈ গ'ল। এতিয়া কি কৰিব লাগিব, আমি জানো প্ৰথমতে 4 দেখা আছে, ইয়াত দেখি পাইছোঁ আমি 4টো। আচ্ছা, প্লাছ 1 ক'ৰ পৰা আহিলে, বাহিৰৰটো, ডাঙৰটো। চাৰিটা পাৰ্ট আছে, চাৰিটা পাৰ্টৰ এটা 1 আছে, আমি জানো সেইটো অ' মাই গড আমি 4 শিকি আহিছোঁ। যেতিয়া ইয়াত যে শীৰ্ষ ত্ৰিভুজৰ প্ৰত্যেকটো শীৰ্ষবিন্দুৰ পৰা তাৰ ভিতৰত থকা ত্ৰিভুজৰ বাহুৰ মধ্যবিন্দুলৈ এডাল যে আঁচটনা হয়, তেতিয়া ইয়াতো ট্ৰায়েংগল ওলাইছে। এই ট্ৰায়েংগল যে কেইটা, এটা প্ৰত্যেক শীৰ্ষবিন্দুৱে দুটা দুটা ট্ৰায়েংগলৰ সৃষ্টি কৰে, এইটো দুটা, এইটো দুটা, এইটো দুটা। কেইটা শীৰ্ষবিন্দু, শীৰ্ষবিন্দু আছে ত্ৰিভুজটোত, তিনিটা, তিনিটা ত্ৰিভুজে তিনিটা বাহু পঠিয়াইছে ভিতৰত থকা বাহুৰ মধ্যবিন্দুলৈ, গতিকে তিনিটা হেৰি শীৰ্ষবিন্দুৱে দুটাকৈ ত্ৰিভুজ সৃষ্টি কৰিছে, 3×6 +6 দুটা দুটা দুটা, 3×6 কিমানটা হ'ল, 4×5, 5×6, 11 11 নাম্বাৰ্ছ অফ ট্ৰায়েংগলছ ইয়াত আছে। এতিয়া মই শিকাওঁতে সময় লাগিছে, কিন্তু মুখত হ'লে কিমান হ'ব, 5×5×6, 11 যা চেচ, 4 ছেকেণ্ড 5 ছেকেণ্ডৰ কাম। সেইকাৰণে কয় যে আমি যে পৰীক্ষাত ক্লিক কৰিব নোৱাৰোঁ, ক্লিক কৰিবৰ কাৰণে ব্ৰেইন ক্লিক কৰিব লাগিব, ব্ৰেইন ক্লিক কৰিব লাগে, ট্ৰিক্ছ কিছুমান থাকিব লাগিব, আৰু ট্ৰিক্ছ জানিবৰ কাৰণে চাইণ্টিফিক টেম্পাৰামেণ্ট চাবই লাগিব। গতিকে আহকচোন আমি চাইণ্টিফিক টেম্পাৰামেণ্টৰ জৰিয়তে আমাৰো অসংখ্য APSC চবেই ক্লিক কৰক, আমাৰ নাম হওক, তাকে আশা কৰিছোঁ। আমি আৰু আহি আছোঁ, আৰু আহিছোঁ বুলি কৈ যাওঁ নেকি, নাযাওঁ, এটা কাম কৰোঁ, বি এটা চেপ্টাৰ চাই লওঁ নেকি, হে দেখা যাওকচোন। ইয়াতে যদি কমপ্লিকেটেড কৰিব বিচাৰিছে, এতিয়া আকৌ কি কৰিব, APSC ইমান সহজ নিদিয়ে, এটা অৰ্ডাৰ দি দিলে খা, এতিয়া চেপ বি, চেপ বি, বি চেপ, এতিয়া কিমান হৈ গ'ল, এতিয়া কি হ'ব, কেনেকৈ কাউণ্ট কৰিব, কেনেকৈ কাউণ্ট কৰিব নহ'লে, এতিয়া চোৱা ইয়াত একেবাৰে সহজ, 1, 2, 3, 4 এইটো 4 হৈ গ'ল, হ'ল। আকৌ এইটো বাহিৰতে কিমান, 1, 2, 3 এই ভিতৰৰ ডাঙৰটো 4 হৈ গ'ল, তাৰপিছত বাহিৰৰ ডাঙৰটো কিমান, 1 প্লাছ, তাৰপিছত কি হ'ল, প্ৰত্যেকটো শীৰ্ষবিন্দুৱে দুটা গৰাকী ত্ৰিভুজ সৃষ্টি কৰিছে, কিমান, 6 টোটেল কিমান হ'লগৈ, এইটো 6, 7, 11, 15 15 নাম্বাৰ্ছ অফ ট্ৰায়েংগলছ আছে ইয়াত, হয়নে? একো বুজাই দিছোঁ, এইটো কি হ'ল, 1, 2, 3, 4 অ' মাই গড 7, 4 শিকাই দিছোঁ মই, 4 হ'ল, 4 তাৰপিছত আকৌ এইটো এইটো যদি নাথাকে, যদি এইটো 1, এইটো 2, এইটো 3, এইটো 4 গোটেই ডাঙৰটো, গোটেই 4 হ'ল, আৰু গোটেই ডাঙৰ ত্ৰিভুজটো কিমান, 1 আৰু কেইটা আছে, প্ৰত্যেকটো শীৰ্ষবিন্দুৰ পৰা এডালডাল মধ্যবিন্দুলৈ, আন ত্ৰিভুজৰ মধ্যবিন্দুলৈ এডাল বাহু গৈছে, গতিকে দুডাল ত্ৰিভুজ সৃষ্টি কৰিছে, তিনিটা শীৰ্ষবিন্দু আছে, 3×6 6×10, 14×15 15টা ত্ৰিভুজ ইয়াত আছে, ঠিক আছে? তোমালোকে কিমানখিনি বুজি পাইছা, তাৰ কাৰণে আমি OMG কিছুমান কম্পিটিশ্যন আছে, গতিকে আমি এটা তোমালোকক হোমৱৰ্ক এটা দিম।
কিমানো বুঝি পাইছা হে জানিব কারণে এটা হোমওয়ার্ক দিছো শেপ সি এতিয়ালেকে তো হাঁহি উঠি আছে ও এম জি ফোরৰ নিচিনাই হৈ আছে ও এম জি ফোর নিচিনা সেই বস্তুকে মই অলপ শেপটো বেলেগ কৰি দিম এতিয়া কি শীর্ষ বিন্দুর পৰা ভিতৰৰ ত্রিভুজৰ মধ্যবিন্দুলে টানি আনিলো হল এটা আনিলো আকৌ দেখা যাকচোন কোনে কোনেনো এপিএসসি চিজ পায় আমিও জানো আকৌ দেখা যাকচোন এনেই প্ৰশংসা পত্ৰ আৰু কিতাপৰ টোপোলা দিম নেকি নাও ইউ কাউণ্ট কিমানটা ট্ৰাইংগলছ হাউ মেনি ট্ৰাইংগলছ ইন দিছ শ্বেপ শ্বেপ চি নমানে ভালকৈ তোমালোকে চাই লোৱা অকণমান লাগিলে এইটো শ্বেপটো জুম কৰি লৈ যদি কাৰোবাৰ দিগদাৰ আছে ভালকৈ ক্লিয়াৰকৈ দেখিছেনে কিমানটা ট্ৰাইংগলছ আছে জানিব লাগে কমেণ্ট বক্সত দিব লাগে নিজৰ ক্লিক অফ দ্য ব্ৰেইন ব্ৰেইনৰ মানে যে কৈছে না মানুহ দা এখন ধাৰ কৰিলে চোকা হয় কিন্তু ক্ষয় যায় ব্ৰেইন এটা এনেকুৱা এটা বস্তু চোকা হয় কিন্তু ক্ষয় নহয় টোপনি ফিজিক্স ফিজিক্সেহে বিচাৰে ফিজিক্স মানে মই পঢ়াৰ বিজ্ঞানে কোৱা নাই এইটো আমাৰ বডিটোহে বিচাৰে টোপনিটো ব্ৰেইন নুশুলেও চলি যায় কিন্তু কেলে মানুহ ৰুগীয়া হয় কিন্তু সেইকাৰণে মই তোৰ শুবলৈ হাক দিয়া নাই কিন্তু ব্ৰেইন ভালকৈ ঠাণ্ডা মনেৰে থাকিলে ব্ৰেইনে কৰিব নোৱাৰা কাম কি নাই চব কৰিব পাৰি আৰু যাৰ কাৰণে আজি গোটেই আমাৰ কিছু সকলোবিলাক বস্তু কিছুমান সাধাৰণ মানে এই সৰু সৰু বস্তু অকণমান অকণমান বস্তুতে আজি ঘড়ীতে মোবাইল আছে এটা ঘড়ী এটা ছুইচতে আজি গোটেই ৱৰ্ল্ডৰ সকলো কমিউনিকেশ্যন জড়িত হৈ আছে আমি ডেভেলপ কৰি কৰি দিনে দিনে গৈ আছোঁ আগৰ দিনৰ এটা বাৰ বাই বাৰ ৰুমত বা এটা হলঘৰত থকা কম্পিউটাৰ গৈ পেলাই এতিয়া এটা সামান্য চিপছত পৰিণত হ'ল কম্পিউটাৰ সেই মাডাৰবোৰ্ডখন ডেভেলপমেণ্ট হৈ গৈ আছে কাৰ কাৰণে আমাৰ ব্ৰেইন যিমানে চলি গৈ আছে আমি সিমানে নিজকে ডেভেলপমেণ্ট কৰি আছোঁ টেকনলজি ডেভেলপমেণ্ট কৰি কৰি গৈ আছোঁ গতিকে এই ট্ৰিক্সবিলাকৰ কাৰণে যদি আমি ক্লিক কৰিব নোৱাৰোঁ আমাৰ এই নিজৰ ভৰিৰ ওপৰত থিয় হোৱা কিছুমান এক্সামৰ কাৰণে দুখৰ বিষয় গতিকে আহকচোন চাইণ্টিফিক টেম্পাৰামেণ্টৰ আমাৰ প্ৰচেষ্টাক অভিভাৱকসকলে শিক্ষক শিক্ষয়িত্ৰীসকলে অকণমান ছাত্ৰ ছাত্ৰীক অনুপ্ৰেৰণা যোগাওক আপোনালোকৰ মোবাইলৰ জৰিয়তে তেওঁলোকক দেখাওক গাঁৱৰ যদি কোনোবা দুখীয়া ল'ৰা ছোৱালী আছে তেওঁলোককো দেখুৱাওক কাৰণ তেওঁলোকৰ পিয়'ৰ ব্ৰেইনবিলাকৰ আৰু ইয়াতকৈ বহুত সুন্দৰ সুন্দৰ কিছুমান ধাৰণা সোমাই আছে যাক আমি আচলতে উদ্ভাৱন বা তেওঁলোক বা প্ৰকাশ কৰিবৰ কাৰণে এটা প্লেটফৰ্ম এখন পাব লাগে গতিকে তেওঁলোকৰ সেই কমেণ্টবিলাক লাগিলে আপোনাৰ পাৰ্চনেল মোবাইলৰ জৰিয়তে দিয়ক ষ্টুডেণ্টৰ নাম লিখি দিব কোনোবা এজন শিক্ষক এজন আছে ধৰক ষ্টুডেণ্টৰ মোবাইল নম্বৰ নাই তেওঁক দেখালে ভিডিঅ'টো দেখাই পেলাই ক'লে যে ছাৰ এইটো উত্তৰ এইটো হ'ব তে আপুনি ষ্টুডেণ্টৰ নাম যে আমুক ষ্টুডেণ্টৰ নাম ক্লাছ আমুক স্কুল আমুক তেওঁ উত্তৰটো কৈছে এইটো আমি সেই এড্ৰেছত সেই ছাত্ৰ ছাত্ৰী যদিহে তেওঁ অ' এম জি টুৱেণ্টিত উত্তৰখিনি দিয়াত তেওঁ বেছিকৈ উত্তৰ দিয়াত সফল হয় তে সেই ছাত্ৰ বা ছাত্ৰীগৰাকীলৈ প্ৰমাণপত্ৰ আৰু কিতাপৰ টোপোলা মানে উৎসাহ জগাবৰ কাৰণে আমি প্ৰেৰণ কৰিম গতিকে আহিছোঁ আজিলৈ আহিছোঁ আৰু বিভিন্ন ধৰণৰ আমি এনেকুৱা ক্লিক কৰিব পৰা ট্ৰিক্স লৈ পেলাই আমি আহিম ধন্যবাদ।